নমস্কাৰ আজি ইংৰাজী কওঁতে খুকুজা লগা এটা কাৰকৰ ওপৰত আলোচনা কৰিম আৰু তিনিটা বিশেষ টিপছ দিম গতিকে আপোনাৰো যদি ইংৰাজী কওঁতে খুকুজা লাগে তেতিয়াহলে প্ৰথমৰ পৰা শেষলৈকে ভিডিওটো চাব তেতিয়াহে আপুনি উপকৃত হ'ব ভিডিওটো আৰম্ভ কৰাৰ পূৰ্বে ক'ব বিচাৰিছো যে যদি আপুনি চেনেলটো নতুনকৈ আহিছে তেতিয়াহলে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু নটিফিকেশন বেলটো প্ৰেছ কৰি দিব যাতে প্ৰতিটো নতুন আপডেট আপুনি সময়মতে পাই থাকে গতিকে ভিডিওটো আৰম্ভ কৰোৱা হ'ব আমি ইংৰাজী কওঁতে খুকুজা লগাৰ এটা প্ৰধান কাৰণ হ'ল যে আমি কথাবোৰ প্ৰথমতে অসমীয়াত চিন্তা কৰোঁ তাৰ পিছত মনৰ ভিতৰতে ইংৰাজীলৈ অনুবাদ কৰি কওঁ বা লিখিবলৈ হ'লেও প্ৰথমতে আমি অসমীয়াত চিন্তা কৰি লওঁ তাৰ পিছত ইংৰাজীলৈ অনুবাদ কৰি লিখোঁ এই প্ৰচেছটোত বহুত অসুবিধা আছে যেনে বহুত সময়ৰ প্ৰয়োজন হয় গতিকে হলহলীয়াকৈ ইংৰাজী ক'বলৈ হ'লে বা দ্ৰুতগতিত ইংৰাজী লিখিবলৈ হ'লে আমি প্ৰথমতে ইংৰাজীত চিন্তা কৰিবলৈ শিকিব লাগিব যিহেতু অসমীয়া আমাৰ মাতৃভাষা আৰু সৰুৰে পৰাই আমি এই ভাষাতেই ভাৱৰ আদান প্ৰদান কৰি আহিছোঁ গতিকে সকলো সময়তে আমাৰ এই ভাষাতেই যিকোনো চিন্তা মনলৈ অহাটো স্বাভাৱিক সেয়েহে ইংৰাজী কোৱাৰ সময়ত বা লিখাৰ সময়ত আমি ইংৰাজীত চিন্তা কৰিবলৈ হ'লে নিজৰ ব্ৰেইনটোক ট্ৰেইন কৰিব লাগিব সেইমতে গতিকে আজি মই আপোনালোকক তিনিটা টিপছ দিম যিকেইটা টিপছ ব্যৱহাৰ কৰি আপোনালোকে ইংৰাজীত চিন্তা কৰিবলৈ শিকিব পাৰে থিংক এবাউট ইয়ৰ সাৰাউণ্ডিংছ আমি বিভিন্ন সময়ত বিভিন্ন কামত বিভিন্ন জেগালৈ যাওঁ নহয়নে গতিকে আমাৰ সাৰাউণ্ডিংটো এনি টাইম চেঞ্জ হৈ থাকে আমি এটা সময়ত এটা পৰিৱেশত থাকোঁ আৰু খন্তেক পিছতে আমি বেলেগ এটা পৰিৱেশ পাওঁ গতিকে আমি যদি আমাৰ পৰিৱেশটো সম্বন্ধে ইংৰাজীত চিন্তা কৰিবলৈ লওঁ তেতিয়াহ'লে আমাৰ সন্মুখত পৰিৱেশৰ লগত জড়িত অলেখ বস্তু থাকিব যিবিলাকৰ সম্বন্ধে আমি ইংৰাজীত চিন্তা কৰিব পাৰিম গতিকে অন্ততঃ দিনটোত যদি অতি কমেও আপুনি আপোনাৰ সাৰাউণ্ডিঙত দেখা পোৱা 10টা বস্তুৰ বিষয়ে ইংৰাজীত কমেও এটাকৈ বাক্য হ'লেও চিন্তা কৰে তেতিয়াহ'লে আপোনাৰ ইংৰাজীত চিন্তা কৰাৰ এটা অভ্যাস গঢ়ি উঠিব পাৰে ফৰ এক্সাম্পল আমি বাছেৰে কেনিবা গৈ থাকোঁতে যদি এজন বাইক আৰোহীক দেখোঁ আৰু খুব জোৰেৰে তেওঁ বাইক চলাই গৈছে তেতিয়াহ'লে আমি মনতে ভাবিব পাৰোঁ লুক এট দিট মেন হি ইজ ৰাইডিং হিজ মটৰচাইকেল ছ' ফাষ্ট বা আমি যদি খুব ধুনীয়া ফুল দেখোঁ ৰাস্তাৰ কাষত তেতিয়া আমি ভাবিব পাৰোঁ লুক দেয়াৰ হাউ বিউটিফুল দ্য ফ্লাৱাৰ ইজ গতিকে এনেধৰণে আমি বিভিন্ন সময়ত বিভিন্ন পৰিৱেশত আমাৰ দৃষ্টিগোচৰ হোৱা বিভিন্ন কথা ইংৰাজীত ভাবিবলৈ অভ্যাস কৰিব পাৰোঁ মোৰ 2 নম্বৰ টিপটো হ'ল ইমাজিনেৰী কনভাৰচেশ্যন প্ৰেক্টিছ অৰ্থাৎ আপুনি কল্পনা কৰি লওক আপুনি কাৰোবাৰ লগত কথা পাতি আছে আৰু সেই কনভাৰচেশ্যনটো আপুনি মনৰ ভিতৰতে কল্পনা কৰক এনেকুৱা আমি 2 ধৰণৰ কনভাৰচেশ্যন পাব পাৰোঁ প্ৰথমটো হ'ল কেজুৱেল কনভাৰচেশ্যন ধৰি লওক আপুনি আপোনাৰ বন্ধু এজনৰ লগত কথা পাতিছে আৰু দ্বিতীয়টো হ'ল ফৰ্মেল কনভাৰচেশ্যন ধৰি লওক আপুনি ইণ্টাৰভিউ দিবলৈ গৈছে এতিয়া দুয়োটা সিচুৱেশ্যনতে আপুনি কেনেদৰে হেণ্ডেল কৰিব কেনেদৰে কথা পাতিব সেইটো কল্পনা কৰক কেজুৱেল কনভাৰচেশ্যনৰ প্ৰেক্টিছ কৰিবলৈ হ'লে আপুনি আপোনাৰ বন্ধু এজনক মনতে কল্পনা কৰি লওক আৰু তেওঁৰ ডায়লগো আপুনি কওক আপোনাৰ নিজৰ ডায়লগো আপুনিয়ে কওক নাটকৰ দৰে লাগিব খুব ইণ্টাৰেষ্টিং হ'ব আৰু ফৰ্মেল কনভাৰচেশ্যনো এজন ইণ্টাৰভিউৱাৰ আপোনাৰ সন্মুখত কল্পনা কৰি লওক তেওঁ কেনেধৰণৰ কুৱেশ্যন সুধিব পাৰে সেইটো মনতে কল্পনা কৰক আৰু আপুনি কেনেদৰে উত্তৰ দিব তাৰো প্ৰেক্টিছ কৰক মোৰ 3 নম্বৰ এডভাইচটো হ'ল বা 3 নম্বৰ টিপটো হ'ল দিনটোত কি কি ঘটনা ঘটিল সেইখিনি আপুনি বিচনাত পৰাৰ সময়ত চিন্তা কৰক হাউ ডিড ইউ স্পেণ্ড দ্য ডে অৰ্থাৎ আপুনি দিনটো কেনেদৰে পাৰ কৰিলে দিনটোত কি কি ঘটনা ঘটিলে সেইবিলাক আপুনি হোৱাৰ আগতে ইংৰাজীত চিন্তা কৰক ফৰ এক্সাম্পল ইট ৱাজ আ ৱেল স্পেণ্ট ডে ফৰ মি আই ৱেণ্ট টু যোৰহাট and bought a new mobile phone there and after that I had lunch in a restaurant which was opened few weeks ago so it was a nice experience for me গতিকে এনেদৰে আপুনি দিনটোত ঘটি যোৱা ঘটনাবিলাক আৰু আপুনি দিনটোত কৰা কামবিলাক ইংৰাজীত চিন্তা কৰিব পাৰে এনেধৰণৰ অভ্যাসবিলাকে আপোনাক ইংৰাজীত চিন্তা কৰিবলৈ সহায় কৰিব এইখিনিতে এটা কথা কওঁ যে অসমীয়া আমাৰ মাতৃভাষা গতিকে আমাৰ মাতৃভাষাৰ প্ৰতি বহুত দায়িত্ব আছে আমাৰ মাতৃভাষাক জীয়াই ৰখাটো আমাৰ কৰ্তব্য আমাৰ দায়িত্ব সেয়েহে মই এনে মনোভাৱৰ ঘোৰ বিৰোধী যিবিলাকে ইংৰাজী শিকিবলৈ গৈ অসমীয়া ভাষাটোক নেগলেক্ট কৰিবলৈ লয় গতিকে তেনেকুৱা কাম আপোনালোকে নকৰিব আৰু কোনেও কৰা উচিত নহয় নিজৰ মাতৃভাষাক আমি প্ৰথম স্থান দিয়া উচিত নিজৰ মাতৃভাষাক আমি ভাল পোৱা উচিত কিন্তু এইখিনিতে ক'ব লাগিব যে মাতৃভাষাৰ উপৰিও আমাক এনেকুৱা এটা ভাষাৰ দৰকাৰ যিটোৰ জৰিয়তে আমি গোটেই পৃথিৱীৰ লগত যোগাযোগ স্থাপন কৰিব পাৰোঁ কাৰণ অসমীয়া ভাষাটো আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰয়োগ কৰিব নোৱাৰোঁ সকলো ক্ষেত্ৰতে অসমীয়া ভাষাৰ দ্বাৰা আদান প্ৰদান সম্ভৱ নহয় গতিকে ইংৰাজী জনাটো খুবেই প্ৰয়োজনীয় কিন্তু সেই বুলি আমি অসমীয়া ভাষাটোক নেগলেক্ট কৰিব নালাগে অসমীয়া ভাষাক অনাদৰ কৰিব নালাগে গতিকে সেয়াই মোৰ অনুৰোধ আমি নিজৰ ভাষাটো জীয়াই ৰাখিব লাগিব
তাৰ লগতে আমি ইংৰাজী শিকিব লাগিব এটা সেকেন্ড ল্যাঙ্গুৱেজ হিচাপে যদি ভিডিওটো চাই ভাল পালে তেতিয়াহলে লাইক কৰিব কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব তেতিয়াহলে লগ পাম নেক্সট ভিডিওত টিল দেন টেক কেয়াৰ